হেল্ল' ষ্টুডেণ্টছ টুডে' আই উইল ডিচকাছ এবাউট দি প্ৰপাৰ্টি নাম্বাৰ থ্ৰী অফ ষ্টেণ্ডাৰ্ড ডেভিয়েচন ফৰ এনি ডিছক্ৰিট ডিষ্ট্ৰিবিউচন ষ্টেণ্ডাৰ্ড ডেভিয়েচন ইজ নট লেছ দেন মীন ডেভিয়েচন ফ্ৰম মীন কি কৈছে এই ষ্টেটমেণ্টটোত যিকোনো ডিছক্ৰিট ডিষ্ট্ৰিবিউচনৰ ক্ষেত্ৰত ষ্টেণ্ডাৰ্ড ডেভিয়েচন ইজ নট লেছ দেন মিন ডেভিয়েচন ফ্ৰম মেইন তাৰমানে ষ্টেণ্ডাৰ্ড ডেভিয়েচন টু মিন ডেভিয়েচন ফ্ৰম মিনতকৈ সৰু নহয় ফ'ৰ নহয় মানে কি ই ডাঙৰ হ'ব মিন ডেভিয়েচন ফ্ৰম মিনতকৈ ষ্টেণ্ডাৰ্ড ডেভিয়েচনটো ডাঙৰ হ'ব আৰু সেইটো আমি প্ৰুফ কৰি দেখাব লাগে চ' প্ৰথমতে প্ৰুফ কৰাৰ আগতে মই এটা ডিচক্ৰিট ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউচন কনচিডাৰ কৰি ল'ম তাৰমানে ভেলুজবোৰ লৈ ল'ম এক্সৰ ভেলুজ আৰু তাহাঁতৰ ৰেচপেক্টিভ ফ্ৰিকুৱেঞ্চিজখিনি লেট দ্য ডিসক্ৰিট Frequency B, X1, X2, X3 up to Xn. These are the values of X. Now I will write its corresponding frequencies F1, F2, F3 up to Fn. So this is a ডিছক্ৰিট ফ্ৰিকুৱেঞ্চি ডিষ্ট্ৰিবিউশ্যন নাও উই হেভ টু শ্ব' ডেট আমি কি দেখাব লাগে আমি এই প্ৰুফটো কৰোঁতে উল্টাকৈ কৰিম মানে যিটো আমি প্ৰুফ দেখাব লাগে আমি সেইটো পাই ষ্টাৰ্ট কৰি যাম উই হেভ টু শ্ব' দেট ষ্টেণ্ডাৰ্ড ডেভিয়েচন ইজ নট লেছ দেন মেইন ডেভিয়েচন ফ্ৰম মেইন আমি এইটো প্ৰুভ কৰিব লাগে মই যদি ইয়াক হোল স্কুৱেৰো লৈ লওঁ এছ ডি হোল স্কুৱেৰ নট লেচ দেন মেইন ডেভিয়েচন ফ্ৰম মেইন হোল স্কুৱাৰ ই নট লেচ দেন মানে কি ই গ্ৰেটাৰ দেন বা ইকুৱেলটো হ'ব ছ' এছ ডি হোল স্কুৱাৰ গ্ৰেটাৰ দেন অ ইকুৱেল টু মেইন ডেভিয়েচন ফ্ৰম ফ্ৰম মেইন হ'ল এতিয়া মই কি কৰিম ষ্টেণ্ডাৰ্ড ডেভিয়েচন আৰু মেইন ডেভিয়েচন ফ্ৰম মেইনৰ ফৰ্মুলাকেইটা লিখিম দি ফৰ্মুলা ফৰ ষ্টেণ্ডাৰ্ড ডেভিয়েচন টেণ্ডাৰ্ড ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যনৰ ফৰ্মুলাটোত স্কুৱেৰ ৰুট আহে ৰুট অ'ভাৰ আহে যিহেতু স্কুৱেৰ হৈ আছে এছ ডি হোল স্কুৱেৰ হৈ আছে ত' ৰুট অ'ভাৰটো নালাগে লিখিব আমি নিলিখোঁ ওৱান বাই এন ছামেশ্যন অৱ এফ আই এক্স আই মাইনাছ এক্স বাৰ হোল স্কুৱেৰ গ্ৰেটাৰ দেনৰ ইকুৱেল টু ওৱান বাই এন ছামেচন অফ এফ আই ইয়াত আকৌ মডুলাছ লাগিব এক্স আই মাইনাছ এক্স বাৰ যিটো হোল স্কুৱাৰ আছে সেইটো হোল স্কুৱেৰ নেট এক্স আই মাইনাছ এক্স বাৰ ইকুৱেল টু জেড আমি এই এক্স আই মাইনাছ এক্স বাৰক জেড বুলি ধৰি লৈছোঁ নাও ওৱান বাই এন ছামেশ্যন অৱ এফ আই জেড আই স্কুৱেৰ গ্ৰেটাৰ দেনৰ ইকুৱেল টু ওৱান বাই এন ছামেশ্যন অৱ এফ আই জেড আই হ'ল স্কুৱেৰ হ'ল হয় জেড আই স্কুৱাৰ এতিয়া এই পাৰ্টটো চোৱা জেদ এটা ভেৰিয়েবল হৈছে চ' সেই ভেৰিয়েবলটোৰ লগত তাহাঁতৰ ফ্ৰিকুৱেঞ্চিখিনি মাল্টিপ্লাই কৰি পেলাই যদি ট'টেল ফ্ৰিকুৱেঞ্চি ডিভাইড কৰি দিওঁ ত' আমি জেড বাৰ পাম এইটো কেনেকৈ হয় আৰু মই নুবুজাওঁ কাৰণ এইটো অলৰেডি ফৰ্মুলাটো আগতে পাই আহিছে এইটো মিনৰ ফৰ্মুলা মিনৰ ফৰ্মুল পাইছিলোঁ নাই এক্স বাৰ ইকুৱেল টু ছামেশ্যন অফ এফ এক্স বাই এন ত' ছেইম হ'ব জেড বাৰ ইকুৱেল টু ছামেশ্যন অফ এফ জেড বাই এন সেইটো সেইকাৰণে মই ডাইৰেক্ট এইটো জেড বাৰ লিখিলোঁ এইটো হোল স্কুৱেৰ এতিয়া ওৱান বাই এন ছামেশ্যন অফ এফ আই জেড আই স্কুৱেৰ মাইনাছ জেড বাৰ হোল স্কুৱাৰ গ্ৰেটাৰ দেন অকুৱেল টু জোৰ এই জেড বাৰটো এইটো চাইডে লৈ আহিলোঁ ওৱান বা এতিয়া আমিতো ডাইৰেক্ট মই এটা ষ্টেপ লিখিম এফ আই জেড আই মাইনাছ জেড বাৰ হোল স্কুৱেৰ গ্ৰেটাৰ দেনৰ ইকুৱেল টু জিৰ' এই ষ্টেপটো কেনেকৈ আহিলে এতিয়া চোৱা এই ষ্টেপটো কেনেকৈ আহিলে তোমালোকক মই দেখাই দিওঁ এইটো এ মাইনাছ বি হোল স্কুৱেৰ ফৰ্মত আছে যদিহে তুমি ব্ৰেক কৰোঁ মই দেখাই দিম তোমালোকক এইটো চোৱা এই ষ্টেপটো ই মোৰ যিটো লাষ্ট ষ্টেপত মই ৰৈ গৈছোঁ এইটোৱেই ইয়াত মই জেড লিখিছোঁ কিন্তু ইয়াত ইউ বুলি মই লিখি পেলাই কৈ থৈছিলোঁ একেই জেদ ইউ মানে জেডেই হা জেড এণ্ড ইউ আৰ চেম ইন দিছ কেছ চ' এইটো চোৱা মই এ মাইনাছ বি হোল স্কুৱাৰ ব্ৰ'ক কৰিলোঁ এ স্কুৱেৰ প্লাছ বি স্কুৱাৰ মাইনাছ টুৱাইচ এ বি তাৰপিছত মই ওৱান বাই এন ছামেচন এফ আই টো প্ৰত্যেক তিনিওটা টাৰ্মৰ লগতে মাল্টিপ্লাই কৰিলোঁ এই টাৰ্মটোত থাকি গ'ল এই টাৰ্মটো মই ডাইৰেক্ট লিখি দিলোঁ আচলতে ইয়াত চোৱা ইউ আই স্কোৱাৰ লগত মাল্টিপ্লাই কৰোঁতে এইটো হ'ল আৰু এই টাৰ্মটোৰ লগত এই টাৰ্মটো ইউ বাৰ স্কুৱেৰটো অলৰেডি এটা কনষ্টেণ্ট চ' সি এই কনষ্টেণ্টটো কি হ'ব ছামেশ্যনটো বাহিৰত আহিব তাৰমানে বস্তুটো এনেকুৱা হ'ব ইউ বাৰ স্কোৱেৰটো বাহিৰত থাকিব তাৰপিছতে ওৱান বাই এন ছামিশ্যন অৱ এফ আই এতিয়া এই ইউ বাৰ ছামেশ্যন অৱ এফ আই মানে কেপিটেল এন চ' ওৱান বাই এন ইন টু এন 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 কেনচেল কৰিলে কি থাকিব ইউ বাৰ স্কোৱাৰ চ' মই ডাইৰেক্ট লিখি দিলোঁ আৰু মাইনাছ আৰু ইয়াতো টুৱাইচ ইউ বাৰটো কনষ্টেণ্টলি বাহিৰলৈ আহিলে তাৰপিছত এই ইউ ৱাইটোৰ লগত এইটো আহি গ'ল ওৱান বাই এন ছামেশ্যনৰ এফ আই ইউ ৱাই তাৰপিছত এই টাৰ্মটো একেই থাকিলে এইটো একেই থাকিলে এতিয়া ইয়াত চোৱা টুৱাইচ ইউ বাৰ একেই আছে এইটো এইটো ছামেচনৰ এফ আই ইউ আই মাইনাছ অ ডিভাইডেড বাই এন তাৰমানে এইটো ইউ বাৰ ইউ বাৰ ইকুৱেল টু ছামেশ্যন অফ এফ ইউ ডিভাইডেড বাই এন ত' এইটো টুৱাইচ ইউ বাৰ স্কুৱেৰ হৈ গ'ল তো মই কি পাম ওৱান বাই এন চামিশ্যনৰ এফ আই ইউ আই স্কুৱাৰ মাইনাছ ইউ বাৰ হোল স্কোৰ তাৰমানে এইটো ব্ৰেক কৰিলে আমি এই লাইনটো পাওঁ হ'ল ছ' সেইকাৰণে মই ডাইৰেক্ট এইটোৰ জেগাত মই এই লাইনটো লিখি দিছোঁ এতিয়া এইটো ফৰ্মুলাটো কি হ'ব এইটো এতিয়া এইটো আমাৰ ষ্টেণ্ডাৰ্ড ডেভিয়নৰ ফৰ্মুলা হৈ আছে ইন টাৰ্মছ অফ জেদ চ' চিগমা জেদ স্কুৱেৰ greater than or equal to 0 and this is always true true it is a square term so it is always greater than 0 and it can be equal to 0 so if this statement is true then our assumption that we have considered here that sd is not less than mean deviation from mean so this statement is also true hence our proof is complete